নমস্কার বন্ধুসকল, আজি আমি দুর্গা পূজা উপলক্ষে রিল লাইফৰ তৰফৰ পৰা এটি প্ৰাচীন পূজা বিধি চলা দুর্গা মন্দিৰত উপস্থিত আছো। আপোনালোকক আমি এই মন্দিৰৰ পূজা অর্চনার রীতি নীতি তথা সমগ্র পূজা মণ্ডপ দেখুৱাম। আহকচোন চাওঁ কোনটো এই দেৱী মন্দিৰ য'ত প্ৰায় 250টা পৰিয়ালৰ লোকে ৰাজহুৱাকৈ প্ৰাচীন পৰম্পৰাৰে আজিও পূজা পাতি আহিছে। এই দুৰ্গা মন্দিৰলৈ যাবলৈ আমি যাব লাগিব অসমৰ দৰং জিলাৰ অন্যতম মঙ্গলদৈ চহৰৰ উপকণ্ঠলৈ। মঙ্গলদৈ কৰিম চকৰ পৰা পশ্চিমে জনাৰাম চকলৈ যোৱা পথৰ কাষতেই পাব এই মন্দিৰলৈ যোৱা পথটি। এই অঞ্চলটিৰ নাম হৈছে বামুণপাৰা। এইবিলো ইয়াতে অনুষ্ঠিত হৈছে ত্ৰিসংসত্তম বামুণপাৰাৰ সাৰ্বজনীন দুৰ্গা পূজা। এটি সুন্দৰ পৰিৱেশত প্ৰতিষ্ঠা কৰা এই দুৰ্গা মন্দিৰত ভক্তবৃন্দই অষ্টমীৰ দিনাখন সন্ধি পূজাৰ সময়ত মানস কৰি চাকি বন্তি জ্বলোৱা দেখিবলৈ পোৱা যায়। বিশাল আকৃতিৰ মাৰ্বলৰ দুৰ্গামূৰ্তিৰ সন্মুখত পূজাৰ সময়ত ভক্তবৃন্দই মনস্কামনা সিদ্ধি হোৱাৰ আশাৰে প্ৰতিবছৰে এনেদৰে চাকি দিয়ে। চাকিৰ সংখ্যাধিক্যতাই মন্দিৰ প্ৰাংগণত এক সুন্দৰ পৰিৱেশৰ সৃষ্টি কৰি আহিছে। জানিব পৰা মতে এয়া এক প্ৰাচীন পৰম্পৰা। দৰং জিলাৰ ভেটা জ্বলোৱা পৰম্পৰাৰে ই এক অন্য ৰূপ বুলি ক'ব পাৰি। অষ্টমী আৰু নৱমী পূজাত বহু দূৰ দূৰণিৰ ভক্তবৃন্দই উপস্থিত থাকি নিজৰ মনৰ আশা পূৰ্ণ কৰাৰ আশাৰে দেৱীক প্ৰাৰ্থনা জনায়। এই দুৰ্গা মন্দিৰত বলি বিধানো প্ৰাচীন পদ্ধতিৰে চলি আহিছে। অষ্টমীৰ দিনা পায়স প্ৰসাদ হিচাপে ভক্তবৃন্দক আয়োজক কমিটিয়ে প্ৰদান কৰে। এই মন্দিৰৰ ইতিহাস সম্পৰ্কে মন্দিৰ পৰিচালনা কমিটিৰ সভাপতি শ্ৰী প্ৰণৱ কুমাৰ শৰ্মাদেৱে ৰিল লাইফৰ আগত এনেদৰে মন্তব্য কৰে। মন্দিৰৰ ইতিবৃত্ত মানে আমাৰতো শাক্ত ধৰ্মৰ প্ৰচলন, সনাতন ধৰ্মৰ প্ৰচলন বহু আগৰ পৰাই কোচ ৰজাসকলৰ ৰাজত্বকালৰ পৰাই। আমি সকলোৱে জানো দৰং ৰজাখন কোচ ৰজাই শাসন কৰিছিল 1611 পৰা 1628 সেই সময়তে এই বামুণপাৰা গাঁওখন প্ৰতিষ্ঠা হয়। বামুণপাৰা গাঁৱৰ মৌজাদাৰ পৰিয়ালৰ দুৰ্গা পূজা বহু পুৰণা, প্ৰায় 200 বছৰীয়া পুৰণা। তেখেতসকলৰ এতিয়াও বিষ্ণু শৰ্মা মৌজাদাৰ পৰিয়ালে দুৰ্গা পূজা পালন কৰি আছে। ৰাজহুৱা পূজা এখনৰ প্ৰয়োজন হোৱা 1993 এই পূজাখন আৰম্ভ কৰা হয়। এই পূজাখনৰ বছৰ হিচাপত বহু বছৰ হোৱা নাই, 30 বছৰীয়া পূজা। আৰু এই অঞ্চলত আমাৰ সাৰ্বজনীনভাৱে আঞ্চলিক ভিত্তিত এই পূজাখন হয়। সকলো বৰ্ণৰ মানুহে ইয়াত অংশগ্ৰহণ কৰে আৰু মানুহৰ অংশগ্ৰহণ খুবেই আদৰণীয়। ঠিক তেনেকুৱা আমি 2020 19 অক্টোবৰত এই মন্দিৰত স্থায়ী মাৰ্বলৰ মূৰ্তি প্ৰতিষ্ঠা কৰিছোঁ। একত্ৰ মাৰ্বলৰ মূৰ্তি, একেটা মাৰ্বলতে
খুদিত হেৰি ৰাজস্থান হুদু ৰাজস্থানৰ পৰা ইয়াত ক্ৰয় কৰি আনি ইয়াত প্ৰতিষ্ঠা কৰা হৈছে। প্ৰতিষ্ঠা কালত আমাৰ উদ্দেশ্যটো হ'ল প্ৰদূষণমুক্ত এখন সমাজ, পানী প্ৰদূষণ যাতে নহয় উটুৱাই দিয়াৰ পিছত বা কেমিকেলছবিলাকৰ জৰিয়তে জীৱকুল যাতে নষ্ট নহয় ঠিক সেইবোৰৰ কাৰণে। আৰু আমি গোটেইবোৰ কথা ইয়াতে বিশেষকৈ আধ্যাত্মিক দিশটো খুব ভালদৰে যাতে প্ৰতিষ্ঠিত হয়, সকলোৱে যাতে ইয়াত আহি এটা ভাল পোৱাৰ পৰিৱেশ এটা হয়, মনত ভক্তিভাৱ জন্মে, সনাতন ধৰ্মৰ ধ্বজা যাতে আমি উলিয়াই থাকিব পাৰোঁ সেইটোৱে আমি চেষ্টাটো কৰিছোঁ। আৰু আমি বিগত বছৰৰ পৰা ইয়াতে মহালয়াৰ দিনাৰ পৰা প্ৰায় 11 দিনীয়াকৈ মানে নৱৰাত্ৰি পূজাও ইয়াতে আমি কৰোঁ। দুৰ্গাৰ যি 9টা বিভিন্ন ৰূপ আছে সেইদিনীয়াভাৱে প্ৰতিপদৰ পৰা নৱমীলৈ ইয়াৰ পূজা হয়। আৰু আমি ৰাইজৰ সহায় সহযোগিতা ইয়াতে বৰ ভালভাৱে আমি বহুখিনি আমি ভাল হোৱা বুলিয়েই ধাৰণা কৰিছোঁ। আমাৰ স্থায়ীভাৱে আছে ইয়াতে প্ৰায় 250-300 ঘৰ মানুহে স্থায়ীভাৱে আছে। তেখেতসকলৰ সহায়তে আমি এই দুৰ্গা মন্দিৰো নিৰ্মাণ কৰিছোঁ। আৰু আমি এতিয়া দুৰ্গোৎসৱটো এইটো এটা উৎসৱ হ'লেও আমি ল'ৰা ছোৱালীক যাতে আধ্যাত্মিক দিশত তেওঁলোকৰ মানে চিন্তা চৰ্চাটো হয় সেইকাৰণে দুৰ্গা দেৱীৰ বিভিন্ন নামৰ প্ৰতিযোগিতা, দুৰ্গা দেৱীৰ চিত্ৰাংকন প্ৰতিযোগিতা, আবৃত্তি প্ৰতিযোগিতা, একক অভিনয় ঠিক এইবিলাকৰ জৰিয়তে আৰু কুইজ কম্পিটিশ্যনো আছে, পূজাৰ লৈয়ে জড়িত হৈ আছে। যদিও আমাৰ হেৰিটো হোৱা নাই এতিয়াও মানে জেনেৰেল নলেজৰ ওপৰত হোৱা নাই, তথাপিতো ঠিক তেনেকুৱা আমি কৰিছোঁ যাতে এইবিলাকৰ জৰিয়তে ল'ৰা ছোৱালীখিনি আমাৰ নৱপ্ৰজন্ম যাতে উপকৃত হয় আৰু তেওঁলোকৰ এটা আধ্যাত্মিক চিন্তা চৰ্চা এটা যাতে গঢ় লয়, পৰিয়ালবিলাকত গঢ় লয়, ব্যক্তিগতভাৱে গঢ় লয় সেইটো আমি চেষ্টা কৰোঁ। আহকচোন এই দুৰ্গা পূজাতেই আপুনিও এবাৰ উপস্থিতি দিয়ক এই বামুণপাৰাৰ দুৰ্গা মন্দিৰত, য'ত পৰম্পৰাগতভাৱে আজিও চলিছে নৱমী পূজা আৰু দশমী পূজাৰ সম্পূৰ্ণ ৰীতি ৰেৱাজ। আমি ৰিল লাইফৰ তৰফৰ পৰা আপোনাসৱক দুৰ্গা পূজাৰ শুভকামনাৰে আজিৰ ভিডিঅ' ইয়াতেই সামৰণি মাৰিছোঁ। ধন্যবাদ।